সঁচাকৈ দৰিদ্ৰতা কোনোদিন সফলতাৰ হেঙাৰ হ'ব নোৱাৰে। বৰপেটা জিলাৰ সৰভোগ থানাৰ অন্তৰ্গত ভেৰভেৰি গাঁৱৰ নিবাসী মহাদেৱ নাথ কাশ্যপ আৰু সূৰ্যবালা নাথ কাশ্যপৰ সন্তান মিথুন কাশ্যপৰ নামটো সম্প্ৰতি বৃহত্তৰ বৰনগৰ অঞ্চলৰ ৰাইজৰ মুখে মুখে শুনিবলৈ পোৱা গৈছে। অতিকৈ দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰা মিথুন কাশ্যপে সৰভোগৰ ফুটপাথত এখন জোতা চেণ্ডেলৰ দোকানত কৰ্মচাৰী হিচাপে কাম কৰি মাহেকৰ মূৰত পোৱা টকাৰে পৰিয়াল পোহপাল দি এটকা দুটকাকৈ জমা কৰি তেওঁ নিজে লিখা গীতত কণ্ঠদান কৰি সংগীতপ্ৰেমী ৰাইজৰ মন মুহিবলৈ সক্ষম হৈছে। বৰ্তমান সৰভোগৰ উত্তম মাৰ্কেটৰ সন্মুখত ফুটপাথত নিজাববীয়াকৈ এখন জোতা চেণ্ডেলৰ দোকান আৰম্ভ কৰিছে। দৰিদ্ৰতাই ঘেৰি ধৰিলেও অব্যাহত ৰাখিছে সংগীত সাধনা। ইণ্ডিয়ান আইডল, জংকাৰ আদি সংগীত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল মিথুন কাশ্যপে। ইতিমধ্যে কৃষ্ণ কৃষ্ণ, কলিজা কপোৱা, দহ বাজি গ'ল, মন ফাগুনৰ কচুৱা আদি অসমীয়া গীতত কণ্ঠদান কৰি দৰ্শকৰ অভূতপূৰ্ব সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আমাৰ সাংবাদিকৰ সৈতে হোৱা সাক্ষাৎকাৰত মিথুন কাশ্যপে কয় যে আমাৰ গাঁৱত সংগীতৰ পৰিৱেশ আছে। আমাৰ আইতায়ো সংগীতৰ লগত জড়িত আছিল, সেই সূত্ৰে সংগীতক খোজ পেলালোঁ। মোৰ নাম মিথুন কাশ্যপ, মোৰ সৰভোগ ভেৰভেৰি গাঁৱত ঘৰ। লগতে মোৰ ককাই লোক সংগীত গাইছিলে আৰু মোৰ দেউতাই ডগৰ বজাইছিলে। তো মই ভাবোঁ সংগীতটো মোৰ তেজত আছে, কিন্তু মই একো কৰিব পৰা নাই। আৰ্থিক দুৰ্বলতাৰ কাৰণে মই একো কৰিব পৰা নাই। ঘৰ ক'ত? ঘৰ হৈছে ভেৰভেৰি গাঁও, সৰভোগ ভেৰভেৰি গাঁও, সৰভোগ ভেৰভেৰি গাঁও। আৰু নিজৰ গান এটা? নিজৰ গান এটি গাইছোঁ, খুব জনপ্ৰিয় গান, মোৰ বন্ধু নিৰূপে লিখা গান এটি। কলি যাকো পোৱা সুৰ তুলি নেচাব মোলৈ হাঁহি মাৰি মনোৰণীয়া পুখী তুমি চোন সৰ গহৰে পৰি, তুমি চোন সৰ গহৰে পৰি তলি যাকো পোৱা সুৰ তুলি নেচাব মোলৈ হাঁহি মাৰি মনোৰণীয়া পক্ষী তুমি চোন সৰ গহৰে পৰি, তুমি চোন সৰ গহৰে পৰি নিন্দাৰিণী নিন্দাৰা, নিন্দাৰিণী নিন্দাৰা, নিন্দাৰিণী নিন্দাৰী দে ৰাধা, নিন্দাৰিণী নিন্দাৰা, নিন্দাৰিণী নিন্দাৰা, নিন্দাৰিণী নিন্দাৰী দে ৰাধা। আৰু এটা নিজা বিহু গীত গালে? নিজৰ বিহু গান এটি গাইছোঁ দেই, খুব জনপ্ৰিয়তা লাভ কৰিছে অসমত। মন ফাগুণৰ কচুৱা নলখাগুৰি কৰা তুমি চোন নহ'লে মৰহীয়া উৰুঙা, তুমি চোন নহ'লে মৰহীয়া উৰুঙা নৈখন বৰ কৰা এনে হুতুকাৰে বাঢ়ি অহা, নৈখন বৰ কৰা এনে হুতুকাৰে বাঢ়ি অহা মই বজোৱা বাঁহীৰ মাহত তুমি দেখোন নুশুনা, মই বজোৱা বাঁহীৰ মাহত তুমি দেখোন নুশুনা মন ফাগুণৰ পচুৱা নলখাগুৰি কৰা তুমি চোন নহ'লে মৰহীয়া উৰুঙা, তুমি চোন নহ'লে মৰহীয়া উৰুঙা, তুমি চোন নহ'লে মৰহীয়া উৰুঙা। কি ক'ব অসমবাসী ৰাইজে? অসমবাসী ৰাইজক এটাই অনুৰোধ জনাওঁ যে বহাগ আহি আছে, মই ভাবিছোঁ যদি বহাগত আপোনালোকে মোক নিমন্ত্ৰণ জনায় তো পইচাৰ কথা নাহে, কিন্তু ষ্টেজ প্ৰগ্ৰাম কৰিব খুবেই মন। কি ক'ব অসমবাসী ৰাইজে? অসমবাসী ৰাইজক এটাই অনুৰোধ জনাওঁ যে বহাগ আহি আছে, মই ভাবিছোঁ যদি বহাগত আপোনালোকে মোক নিমন্ত্ৰণ জনায় তো পইচাৰ কথা নাহে, কিন্তু ষ্টেজ প্ৰগ্ৰাম কৰিব খুবেই মন যায় আৰু। সৰভোগৰ পৰা আক্তাৰ হোসেনৰ ৰিপৰ্ট, জি এক্সপ্ৰেছ।